মাজতে ভয়ংকৰ খবৰটো আহিছে নমস্কাৰ ষ্টুডিঅ'ত মই প্ৰাঞ্জল আৰু গুৰুত্বপূৰ্ণ খবৰ আমেৰিকা যুক্তৰাষ্ট্ৰই অৱশেষত য়েমেনত আক্ৰমণ সংঘটিত কৰিছে ইয়েমেনৰ পোন্ধৰটা ঠাই নিৰ্বাচন কৰি আক্ৰমণ সংঘটিত কৰিছে আমেৰিকা যুক্তৰাষ্ট্ৰই যি আশংকা কৰা হৈছিল সেই আশংকা এতিয়া বাস্তৱত ৰূপায়িত হৈছে কাৰণ ইজৰাইল আৰু আমেৰিকা এক প্ৰকাৰ একলগ হৈছে এতিয়া আৰু ইৰাণ বা ইৰাণে যিসকলক সহায় কৰি থাকে ইয়েমেন বা মধ্যপ্ৰাচ্যৰ কিছুমান দেশ সেই দেশবোৰত এতিয়া আক্ৰমণ ভয়ংকৰ হোৱাৰ আশংকা কৰা হৈছে ইতিমধ্যে য়েমেনত আমেৰিকাই দাবী কৰিছে যে তেওঁলোকে পোন্ধৰটা সুথি সন্তাসবাদীয়ে বাঁহৰ পাতি থকা আমেৰিকা যুক্তৰাষ্ট্ৰত এই আক্ৰমণ হৈছে বুলি কোৱা হৈছে হুঠি উগ্ৰপন্থী বা সন্তাসবাদীয়ে আমেৰিকা যুক্তৰাষ্ট্ৰৰ এশখনতকৈ অধিক জাহাজৰ ওপৰত ইয়াৰ পূৰ্বে আক্ৰমণ সংঘটিত কৰিছিল য'ত দুখনকৈ জাহাজ ডুবিছিল সেই আক্ৰমণৰে প্ৰতিশোধ লোৱা বুলি আমেৰিকা যুক্তৰাষ্ট্ৰ দাবী কৰিছে য়েমেন য়েমেনত উগ হুঠি উগ্ৰপন্থী সন্ত্ৰাসবাদীয়ে বাঁহৰ পাতি থাকে সেই হুঠি উগ্ৰ সন্ত্ৰাসবাদীয়ে ইজৰাইলকো ভাবুকি দিছিল ইজৰাইলৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচনা কৰিছিল ইজৰাইলত আক্ৰমণ সংঘটিত কৰিছিল আমেৰিকা যুক্তৰাষ্ট্ৰৰ জাহাজৰ ওপৰত নৌ বাহিনীৰ জাহাজৰ ওপৰত নৌ সেনা বাহিনীৰ জাহাজৰ ওপৰত আক্ৰমণ সংঘটিত কৰিছিল সেই হুঠি সন্তাসবাদীৰ ঘাটি ইয়েমেনত আক্ৰমণ সংঘটিত হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰই এয়াৰ ষ্ট্ৰাইক কৰিছে বিমানেৰে আক্ৰমণ কৰিছে ইয়েমেনত বিমানেৰে পোন্ধৰটা স্থানত ভয়ংকৰ আক্ৰমণ সংঘটিত কৰিছে আৰু এই যুদ্ধখনে যে এতিয়া নতুন গতি লৈছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ সোমোৱাৰ লগে লগে সেইটো প্ৰমাণিত হৈ গৈছে আমেৰিকা যুক্তৰাষ্ট্ৰ এতিয়া জড়িত হৈ পৰিছে এই যুদ্ধখনত যি যুদ্ধক লৈ বহুতে আশংকা প্ৰকাশ কৰি আছিল যে এই যুদ্ধখনেই হয়তো তৃতীয় বিশ্বযুদ্ধ ৰূপ পাবগৈ পাৰে তাত এক এক প্ৰকাৰ সাৰ পানী যোগাইছে আমেৰিকা যুক্তৰাষ্ট্ৰই কাৰণ ইজৰাইল আৰু ইৰাণৰ মাজত যি যুদ্ধ চলি আছিল তাত এতিয়া আমেৰিকা যুক্তৰাষ্ট্ৰই পোনপটীয়াকৈ ইয়েমেনক আক্ৰমণ কৰি এই যুদ্ধখনত সোমাই পৰিছে ইয়াৰ পূৰ্বে আমেৰিকা যুক্তৰাষ্ট্ৰই দুদিন তিনিদিন পূৰ্বে কি ঘটনা সংঘটিত কৰিছিল ইৰাণে যেতিয়া মিছাইল আক্ৰমণ কৰিছিল ইজৰাইলৰ ওপৰত সেই ইৰাণৰ মিছাইল আক্ৰমণক প্ৰতিৰোধ কৰিছিল আমেৰিকা যুক্তৰাষ্ট্ৰই কেৱল ডিফেন্স ছিষ্টেমটো চাই আছিল কিন্তু এতিয়া ডিফেন্স ছিষ্টেম নহয় পোনপটীয়াকৈ আক্ৰমণৰ ঘটনাৰ সৈতেও আমেৰিকা যুক্তৰাষ্ট্ৰ জড়িত হৈ পৰিছে ইৰাণে ইজৰাইলৰ ওপৰত মিছাইল আক্ৰমণ কৰোঁতে সেই মিছাইলবোৰ প্ৰতিৰোধ কৰিছিল আমেৰিকা যুক্তৰাষ্ট্ৰই সেইখিনিলৈকে আমেৰিকা যুক্তৰাষ্ট্ৰ একপ্ৰকাৰ সীমিত হৈ আছিল তালৈকে তেওঁলোকে যেন যুদ্ধত জড়িত নহৈ সেইখিনিলৈকে তেওঁলোকে কেৱল ডিফেন্স ছিষ্টেমটো চোৱা চিতা কৰিয়েই দায়িত্ব পালন কৰি আছিল কিন্তু এতিয়া ইয়েমেনৰ পোন্ধৰটা ঠাইত আক্ৰমণ সংঘটিত কৰাৰ লগে লগে আমেৰিকা যুক্তৰাষ্ট্ৰও প্ৰত্যক্ষভাৱে এই যুদ্ধখনত জঁপিয়াই পৰিছে আৰু ই এটা অশনি সংকেত কঢ়িয়াই আনিব পাৰে এই যুদ্ধ হয়তো অতি ভয়ংকৰ হ'ব পাৰে সেই আশংকা এতিয়া ঘনীভূত কৰিছে আমেৰি যুক্তৰাষ্ট্ৰৰ প্ৰত্যক্ষ এই যুদ্ধত নামি পৰাৰ লগে লগে কি কি কৰিছে আমি জনাব বিচাৰিছো সুৰ্থি বিদ্ৰোহী সংগঠন বা সন্ত্ৰাসবাদী সংগঠনৰ ঘাটিত আক্ৰমণ য়েমেনৰ পোন্ধৰটা ঠাইত আক্ৰমণ তাকো এয়াৰ ষ্ট্ৰাইক বিমানৰ জৰিয়তে আক্ৰমণ আৰু সেই বিমানৰ জৰিয়তে আক্ৰমণৰ ফলত সাধাৰণ মানুহৰো মৃত্যু হৈছে কেৱল সুঠি সন্তাসবাদীয়ে নহয় সাধাৰণ মানুহৰো মৃত্যু হৈছে আৰু সাধাৰণ মানুহৰ মৃত্যুৰ লগে লগেই ই যথেষ্ট চিন্তাজনক হিচাপে বিবেচিত হৈছে কাৰণ যুদ্ধত যেনেধৰণে সন্তাসবাদীৰ মৃত্যু হয় তেনেধৰণে কিন্তু সাধাৰণ মানুহো মৃত্যুমুখত পৰে এ প্লাছ বি হোল স্কুৱেৰ ফৰ্মুলা যিহেতু যুদ্ধ কৰা নহয় কোনো ফৰ্মুলা মানি পেলাই যুদ্ধ কৰা যিহেতু নহয় আৰু যেতিয়া বিমানেৰে আক্ৰমণ কৰা হয় বিমানেৰে মিছাইল নিক্ষেপ কৰা হয় তেতিয়া সেই মিছাইল গৈ ক'ত আঘাত কৰে একেবাৰে সন্তাসবাদীৰ ঘাটিতেই যে আঘাত কৰিব তাৰ এশ শতাংশ কোনো গেৰাণ্টি নাথাকে সেই মিছাইলে সাধাৰণ মানুহৰ ঘৰতো আক্ৰমণ কৰিব সাধাৰণ মানুহৰ বাসগৃহটো অনিষ্ট কৰিব সাধাৰণ মানুহক পুত্ৰ কন্যা শিশু বৃদ্ধ সকলোকে হয়তো আক্ৰান্ত কৰিব আৰু সেইটোৱে হৈছেগৈ আমেৰিকা যুক্তৰাষ্ট্ৰই যেতিয়া এই আক্ৰমণ সংঘটিত কৰিলে সেই আক্ৰমণৰ লগে লগে সেই ছবিখনেই য়েমেনত দেখিবলৈ পোৱা গৈছে ইয়েমেনত আমেৰিকা যুক্তৰাষ্ট্ৰৰ আক্ৰমণ ইজৰাইলে আকৌ ইৰাণত আক্ৰমণ সংঘটিত কৰিছে ইৰাণেও আক্ৰমণ সংঘটিত কৰি আছে এই যুদ্ধখন কিমান ভয়ংকৰ হ'ব পাৰে লেবাননত আক্ৰমণ চলি আছে লেবাননৰ যুদ্ধ কোনো কমি যোৱা নাই হিজবুল্লাৰ বিৰুদ্ধে ইজৰাইলে এইফালে আক্ৰমণ কৰি আছে ইফালে ইৰাণৰ সৈতে সংঘৰ্ষ লাগি আছে ইফালে আমেৰিকা যুক্তৰাষ্ট্ৰই ইয়েমেনত আক্ৰমণ সংঘটিত কৰিছে মানে এখন যুদ্ধ কেনেধৰণে তিনিটা চাৰিটা ভাগত বিভক্ত হৈ চলি আছে চাওক ইয়াত দুটা পন্থী এফালে আমেৰিকা ইজৰাইল এটা পন্থী য়েমেন ইৰাণ অথবা লেবানন এইবোৰ এটা পন্থী মধ্যপ্ৰাশ্যৰ এই দেশবোৰ এটা পন্থী যাক ইৰাণে সহায় কৰি থাকে আৰু এইফালে ইজৰাইল আৰু আমেৰিকা যিটো আমি কৈছিলোঁ পূৰ্বতে যে হয়তো যুদ্ধখন এনেধৰণে সম্প্ৰসাৰিত হৈ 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 গোটেই মধ্যপ্ৰাচ্যত বিয়পি পৰিব পাৰে আৰু মধ্যপ্ৰাচ্যত বিয়পি পৰাৰ লগে লগেই আন আন বিশ্বৰ প্ৰান্ততো ইয়াৰ প্ৰভাৱ পৰিব আৰু সি যুদ্ধখন ক্ৰমান্বয়ে হয়তো বৃদ্ধি পাব পাৰে আৰু সেইটোৱে এতিয়া হোৱা যেন আমি অনুমান কৰিছোঁ যুদ্ধখন লাহে লাহে সম্প্ৰসাৰণ হৈ গৈ আছে প্ৰথমে চাওক প্ৰথমে যুদ্ধখন লাগিছিল কেৱল হামাজ আৰু ইজৰাইলৰ মাজত হামাজ আৰু ইজৰাইলৰ মাজত বহুদিন কেইবামাহো প্ৰায় এবছৰৰ ওচৰ চুকি যুদ্ধ চালিল আৰু অৱশেষত গৈ হিজবুল্লা সোমাই পৰিল হিজবুল্লাই যিহেতু পোনপটীয়াকৈ ইজৰাইলৰ ওপৰত আক্ৰমণ সংঘটিত কৰি দিলে আৰু সেয়েহে ই হিজবুল্লাক বিচাৰি ইজৰাইলী সেনাবাহিনীয়ে অভিযান চলালে বিশেষকৈ মোচাদ ইজৰাইলৰ চোৰাংচোৱা সংস্থা সেই মোচাদে প্ৰথমে হিজবুল্লাক আক্ৰমণ সংঘটিত কৰিলে ৱাকি টকি বা পেজাৰ আক্ৰমণ সেই পেজাৰ আক্ৰমণৰ পাছত হিজবুল্লা সক্ৰিয় হৈ পৰিল আৰু হিজবুল্লাই ইজৰাইলৰ ওপৰত আক্ৰমণ অধিক তীব্ৰ কৰি দিলে সেই তীব্ৰ আক্ৰমণ কৰাৰ লগে লগে ইজৰাইল ডিফেন্স ফৰ্ছে লেবাননত প্ৰৱেশ কৰি লেবাননত গৈ হিজবুল্লাৰ ঘাটিবোৰ উৎখাত কৰিলে গৈ হিজবুল্লাৰ মুখ্য নেতাক হত্যা কৰিলে আৰু তাৰ পাছত সেই যুদ্ধ ক্ৰমান্বয়ে বাঢ়িবলৈ ধৰিলে ইৰাণে হস্তক্ষেপ কৰিলে ইৰাণে ক'লে যে আমি এনেধৰণে বহি নাথাকোঁ ইৰাণেও আক্ৰমণ সংঘটিত কৰি দিলে ইৰাণে বিশেষকৈ যেতিয়া হিজবুল্লাৰ নেতাৰ মৃত্যু হ'ল আৰু হামাছৰ নেতাৰ মৃত্যু হ'ল আৰু আন একাংশ বিশেষ বিশেষ নেতাৰ মৃত্যু হ'ল তাৰ পাছতে ইৰাণে কৈছিল যে আমি যুদ্ধত সক্ৰিয়ভাৱে জুকিয়াই পৰিম আৰু সেইটোৱেই কৰিলে ইৰাণে ইৰাণেও সক্ৰিয়ভাৱে যুদ্ধত জঁপিয়াই পৰিল আৰু তাৰপাছত ইৰাণে বেলিষ্টিক মিছাইলেৰে আক্ৰমণ সংঘটিত কৰিলে ইজৰাইলৰ ওপৰত আৰু ইজৰাইলৰ যি সুৰক্ষা ব্যৱস্থা আছে সুৰক্ষা প্ৰণালী আছে মিছাইলৰ বিৰুদ্ধে সেই সুৰক্ষা প্ৰণালীকো ব্যৰ্থ কৰিবলৈ সক্ষম হ'ল কিন্তু সেই সুৰক্ষা প্ৰণালীক ব্যৰ্থ কৰাৰ লগে লগে তাত আমেৰিকা যুক্তৰাষ্ট্ৰত জঁপিয়াই পৰিল কাৰণ আমেৰিকা যুক্তৰাষ্ট্ৰই ইয়াৰ পূৰ্বৰে পৰাই খাপ পিটি ৰৈ আছিল ইজৰাইলৰ পক্ষত ৰৈ আছিল আৰু ইজৰাইলত যদি আক্ৰমণ হয় আমেৰিকায়ো এই যুঁজত নামি পৰিম বুলি ইয়াৰ পূৰ্বেই হুংকাৰ দিছিল আৰু সেই অনুসৰিয়েই আমেৰিকা যুক্তৰাষ্ট্ৰই ইৰাণৰ পৰা ইজৰাইললৈ বেলিষ্টিক মিছাইল নিক্ষেপ কৰাৰ লগে লগেই আমেৰিকা যুক্তৰাষ্ট্ৰই সেই বেলিষ্টিক মিছাইলৰ প্ৰতিহতৰ কামত নামি পৰিল আৰু বহু মিছাইল প্ৰতিহত কৰিলে বহু মিছাইল আকাশমাৰ্গতে ধ্বংসস্তূপত পৰিণত কৰিবলৈ সক্ষম হ'ল আৰু তাৰপাছত আমেৰিকাই ডিফেন্স ছিষ্টেমটো চালে আৰু অৱশেষত সংঘটিত কৰিবলৈ চেষ্টা কৰিছিল বিশেষকৈ আমেৰিকাৰ নৌ বাহিনীৰ নৌ সেনাবাহিনীৰ জাহাজ যুদ্ধ জাহাজ এইবাদীয়ে ইয়াৰ পূৰ্বে ধ্বংস কৰিছিল যি নৌ সেনাবাহিনীৰ জাহাজ ইজৰাইলৰ পক্ষত অৱস্থান কৰি আছিল লোহিত সাগৰত সেই নৌ সেনা বাহিনীৰ জাহাজ দুখনকৈ জাহাজ ডুবাবলৈ সক্ষম হৈছিল এই সুথী সন্ত্ৰাসবাদীয়ে ইয়েমেনৰ পৰা পৰিচালিত এই সুথী সন্ত্ৰাসবাদীয়ে যাক ইৰাণে সহায় কৰে সেই সুথী সন্ত্ৰাসবাদীয়ে এশখন জাহাজৰ ওপৰত আক্ৰমণ কৰিছিল দুখন জাহাজ ডুবিলে সেই সুথি সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অৱশেষত আমেৰিকাই আজিৰ কালিৰ পৰা এই যুদ্ধ আৰম্ভ হৈছে আমেৰিকাৰ আমেৰিকাই কালিৰ পৰাই প্ৰত্যক্ষ আক্ৰমণ সংঘটিত কৰিছে ইয়েমেনত ইয়েমেনত এই মুহূৰ্ততো এক ভয়ংকৰ অৱস্থা হৈ আছে সেই আক্ৰমণৰ ঘটনা সংঘটিত হৈ আছে এতিয়ালৈকে পোন্ধৰটাকৈ স্থানত আক্ৰমণ সংঘটিত কৰা হৈছে ইয়েমেনৰ হয়তো আগন্তুক দিনত আৰু বহুকেইটা স্থানত আক্ৰমণ সংঘটিত হ'ব পাৰে তেনেধৰণৰ আশংকা কৰা হৈছে কিন্তু এতিয়া এই যুদ্ধৰ দামামা অতি ভয়ংকৰ ৰূপত বাজি উঠিছে যুদ্ধৰ জুই অতি ভয়ংকৰ ৰূপত বিয়পি পৰিছে আৰু এই যুদ্ধৰ জুই কিমান ভয়ানক হ'ব পাৰে তাক লৈ এতিয়া আশংকা ঘনীভূত হৈ পৰিছে সকলো চিন্তিত হৈ পৰিছে আমেৰিকা প্ৰত্যক্ষভাৱে যুদ্ধত জঁপিয়াই পৰাৰ লগে লগে ইৰাণ ইজৰাইল ইফালে ইজৰাইল লেবানন ইজৰাইল হামাজ ইজৰাইল হিজবুল্লা আৰু এতিয়া আমেৰিকা যুক্তৰাষ্ট্ৰ ইম এন বা হুটি সন্তাসবাদী এনেধৰণে এই যুদ্ধখন সম্প্ৰসাৰণ হৈ গৈছে যিটো হৈছে সবাতোকৈ চিন্তাজনক আৰু চিন্তাৰে ভৰা এই খবৰৰ মাজত আমি কেৱল বিচাৰিছোঁ যুদ্ধৰ অন্তপুৰক সেইটোৱে বিচাৰিছোঁ কিন্তু এই যুদ্ধ বা দেশবোৰে যে যুদ্ধ ইমানতে অন্ত নেপেলায় সেয়াও নিশ্চিত সেয়েহে আগন্তুক দিনৰ ভয়ংকৰ দিনবোৰৰ কথা ভাবি স্বাভাৱিকতে সকলোৰে বুকু কঁপি উঠিছে এইখিনি হ'ল এই মুহূৰ্তৰ পোনপটীয়া সম্প্ৰচাৰ আৰু অধিক তথ্য যেতিয়া আহিব সেইখিনি তথ্যও আমি আপোনালোকৰ বাবে সম্প্ৰচাৰ কৰি থাকিম এই মুহূৰ্তত বিদায় লৈছোঁ চাই থাকক